এই প্রতিবেদন চোৱাৰ পাছত আৰক্ষীৰ লাজ আৰু নাক বুলিবলৈ একো নাথাকিব। মঙলবাৰে ভালপে মুখা খোল খালে স্মার্ট মহানগৰ আৰক্ষীৰ। স্মার্ট আৰক্ষীক লাজ দিবলৈ এই ভিডিঅ' ক্লিপটোৱেই যথেষ্ট। এতিয়া আহিছো মূল ঘটনালৈ। মারুতি বাহনখনৰ পৰা নামিছে দুগৰাকী আৰক্ষী। এওঁলোক আহিছে মহানগৰীৰ জয়ানগৰৰ বৃন্দাবন মাৰ্গলৈ চুৰি কাৰ্যৰ তদন্ত কৰিবলৈ। কিন্তু ঘটনাস্থলীলৈ তদন্তৰ বাবে আৰক্ষী আহিবলগীয়া হ'ল বৃন্দাবন মাৰ্গৰ স্বত্বাধিকাৰীৰ বাহনতহে। কিন্তু কিয়, ইয়াৰ কাৰণ শুনিলে লাজ লাগিব আপোনাৰো। শুনক বৃন্দাবন মাৰ্গৰ স্বত্বাধিকাৰীৰ মুখেৰে। তেলৰ অসুবিধা হোৱা বুলি কৈছে, গাড়ীৰ তেলৰ অসুবিধা হোৱা বুলি কৈছে। এতিয়া আমাৰ গাড়ী পঠাইছোঁ, আমাৰ যিজন মেনেজাৰ গাড়ী লৈ গৈছে আৰু আমাৰ গাড়ীতে তেওঁলোকক আনিবলৈ আমি পঠাইছোঁ। লাজ মান সকলো শেষ কৰিলে দিছপুৰ আৰক্ষীয়ে। বাহনত তেল নাথাকে ৰাজধানীৰ আটাইতকৈ ব্যস্ত দিছপুৰ আৰক্ষী থানাৰ বাহনত। মঙলবাৰে পুৱাই বৃন্দাবন মাৰ্গত হোৱা চুৰিকাণ্ডৰ কথা আৰক্ষীক জনোৱা হৈছিল দিনৰ প্ৰায় 10 বজাতেই। কিন্তু তাৰ পাছতো বাহনত তেল নথকাৰ অজুহাতত ঘটনাস্থলীলৈ তদন্তৰ বাবে সময়মতে আহিব নোৱাৰিলে দিছপুৰ আৰক্ষী, যাৰ ফলত স্বত্বাধিকাৰীয়ে ব্যক্তিগত বাহন পঠিয়াই থানাৰ পৰা লৈ আহিবলগীয়া হ'ল দিছপুৰ আৰক্ষীৰ এই দুজন আৰক্ষীৰ লোকক। টিং কাটি পিনে ইয়াত কোনোবা দুৰ্বৃত্ত ৰাতি সোমাইছে, পইচা পাতিও লৈছে, ইলেক্ট্ৰনিক্স বস্তু কিছুমান লৈ গৈছে। দিছপুৰ থানাতো FIR দিছোঁ, কিন্তু তেখেতসকলৰ কিবা বাহনৰ অসুবিধা হোৱাৰ কাৰণে তেখেতসকলে আহিব পৰা নাই। এইমাত্ৰ আমাৰ গাড়ী পঠাইছোঁ তেখেতসকলক লৈ অহাৰ কাৰণে। বহুত সময় হৈ গ'ল, আমাৰ 10টামান বজাত 9টামান বজাত খবৰটো পালে, তাৰপিছতে 10টামান বজাত আমাৰ থানাত লৈ গৈছে। এয়াই মহানগৰবাসীক সুৰক্ষা দিয়া স্মাৰ্ট আৰক্ষীৰ প্ৰকৃত ৰূপ। গাড়ীত তেল নথকাৰ বাবেই তদন্তৰ বাবে আহিব নোৱাৰা আৰক্ষীক লৈ আপুনি আৰু ভাবিব কিদৰে সুৰক্ষাৰ কথা? মন্তব্য জানিব পৰা মতে কেৱল দিছপুৰ আৰক্ষীয়েই নহয়, মঙলবাৰৰ দিনটোত গুৱাহাটীৰ প্ৰায় সকলো আৰক্ষী থানাতেই একেই অৱস্থা। তেলৰ অভাৱত তদন্ত কৰিবলৈ ঘটনাস্থলীলৈ যাব পৰা নাই আৰক্ষীৰ লোক। গুৱাহাটীৰ পৰা দীপক ভূঞাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।